আপোনাৰ মৰমৰ জলিউড হাঙ্গামা চেনেলটি সাবস্ক্রাইব কৰক আৰু কাষতে থকা নটিফিকেশ্যন বেলটো ক্লিক কৰক, তেতিয়াহে এই চেনেলৰ নতুন আপডেটছবোৰ পাই থাকিব। হেই দোস্তো, আপোনালোকে নিশ্চয় মোবাইল ব্যৱহাৰ কৰে, মোবাইলত আপোনালোকে কাভাৰ লগায়, কিন্তু লগাব লগা হ'ল কিয় কাভাৰটো? আপুনি যেনেকৈ কাপোৰ পিন্ধে তেনেকৈ মোবাইলত কাপোৰ পিন্ধিব লগা হ'ল কিয়? আজি মই এইটো ক'বলৈ চেষ্টা কৰিম, তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু জলিউড হাঙ্গামা। আপোনালোকে যোৱা ভিডিঅ'ত নিশ্চয় ডিম্পু বৰুৱাৰ বায়'গ্ৰাফি চাইছে। এতিয়া আমি বেলেগ এটা ৰাউণ্ডত আছোঁ, যোনটো ৰাউণ্ডৰ নাম আছে লাইফ লাইন ৰাউণ্ড। চ' এতিয়া সুধি ৰাউণ্ড লাইফ লাইন ৰাউণ্ড কিবা বোলে লাইফ লাইন ৰাউণ্ড চাওঁ আৰু কি হয়। জলিউড হাঙ্গামা মোৰ আগত বহি আছে, আগত মানে আছে আৰু, আপোনালোকে দেখা নাই, মোৰ আগত আছে আৰু। যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু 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 যাতে অলপ শ্বেয়াৰো কৰি দিয়ে। এতিয়া ইণ্টাৰভিউটোলৈ আগবাঢ়ো বলক। এতিয়া জানিব বিচাৰিম, সৰুৰে পৰা জীৱনৰ মূল লক্ষ্য কি আছিল, টাৰ্গেট কি টাৰ্গেট আছিল, কি হ'ম বুলি ভাবিছিলা? হ্যাঁ, এই কনচেপ্টটো হয়তো আপোনালোকে শুনি বেয়া পাব, কিন্তু মই আজিলৈকে কেতিয়াও কোনোদিন কিবা হ'ম বুলি ভবা নাই। আৰু মই ভাবোঁ কি, এটা টাৰ্গেট ৰখা দৰকাৰ, কিন্তু সেই টাৰ্গেটটোৰ ওপৰত বহুত বেছি কাম কৰিব নালাগে, অলপ কাম কৰিব লাগে। মই বহুত ভিডিঅ'ত কৈছোঁৱে, আপুনি ডক্টৰ হ'ম বুলি ভাবি আছে, অনলি ডক্টৰ হ'ম বুলি নহয়ব, কাৰণ জীৱনত যদি ডক্টৰ হ'ব নোৱাৰে, বেয়াকৈ টেনশ্যনত ভুগিব, বেয়াকৈ মানসিক শাস্তিত ভুগিব। ভাবক ডক্টৰ হ'ম ফাৰ্ষ্ট মোৰ এইটো প্ৰিফাৰেঞ্চ, যদি ডক্টৰ হ'ব নোৱাৰোঁ বেলেগ কিবা কিবি হ'ম। মোৰো তেনেকুৱা সপোন যে মই বিজনেছ খুব ভাল পাওঁ, সৰু হওক ডাঙৰ হওক, এটা বিজনেছ লাইনত কিবা যাম, কিন্তু কি বিজনেছ কৰিম নাজানো, কিন্তু কিবা এটা বিজনেছ কৰিম যিটো বিজনেছে মানুহৰ প্ৰব্লেম ছল্ভ কৰে, প্ৰব্লেম ছল্ভিং আইডিয়াৰ ওপৰত কাম কৰিম। কিন্তু মই চাকৰি নকৰোঁ, এতিয়াই কৈছোঁ, চবতকৈ বেয়া পোৱা বস্তু এইটো। চৰকাৰী চাকৰি হওক, প্ৰাইভেট চাকৰি হওক, চাকৰিৰ লগত চাকৰ বুলি এটা বস্তু আহি যায়। মোৰ মানে কি, চাকৰি কৰিব লাগে, চাকৰি কৰা ভাল, কিন্তু মোৰ মানে কি, এটা এনেকুৱা বস্তু যিটো বস্তুৰ মালিক মই নিজে। হয়তো এখন পাণ দোকান হ'ব পাৰে, ঠেলা হ'ব পাৰে, ৰিক্সা হ'ব পাৰে, মই নিজে মালিক। কিন্তু চাকৰি মালা বস্তুটো মই নকৰোঁ, গেৰাণ্টি চাকৰি নকৰোঁ, যিমান টাকা চাকৰি নহওক কিয় নকৰোঁ। হয়, জানি ভাল লাগিল কুৱেশ্যনটো এনচাৰ। এতিয়া জানিব বিচাৰিম, ইউটিউবলৈ কেনেকৈ আহিলা? থুলমূলকৈ সৰু সুৰাকৈ যদি ক'ব বিচাৰা, ইউটিউবত কেনেকৈ আহিলা, কিয় আহিলা? ফাৰ্ষ্ট মোবাইল কিনিছিলোঁ, এইটো নহয় বাৰু, বেলেগ এটা, য'ত ভৰাইছিলোঁ জিঅ' চিম, য'ত চাই আছিলোঁ মই ইউটিউব ভিডিঅ'। আৰু মোৰ এটা অভ্যাস আছে যে এটা বস্তু যদি চাওঁ মই, সেইটো বস্তু কৰিব চেষ্টা কৰোঁ। ঠিক তেনেকৈ কৰিব চেষ্টা কৰিলোঁ, পোনপ্ৰথমতে কিবা ব্লগ বনালোঁ কিবা স্কুলক লৈ, তাৰপিছত লাহে লাহে এনেকৈ ভিডিঅ' বনাই এই আৰু বনাই আছোঁ আৰু, সেইটো বেলেগ একো নাই। তাকে, এতিয়াতো তোমাৰ দুটা চেনেল, এটা হ'ল ডিম্পু বৰুৱা, এটা ডিম্পুছ ব্লগ, দুটাতে অসমৰ প্ৰথমবাৰৰ বাবে ইতিহাস ৰচিছা বুলি ক'লেও ভুল নহ'ব, দুটাতে দুটা চিলভাৰ প্লে বটন আছে, দুটা চাব পাৰি পিছফালে। চ' আপোনালোকে হয়তো নিশ্চয় দেখিছে তেওঁৰ ভিডিঅ'ত। চ' কেনে অনুভৱ লাগিছিল যেতিয়া দুটা চিলভাৰ প্লে বটন আহিছিল তোমাৰ ওচৰলৈ? খুব ভাল লাগিছে, কি ক'ম আৰু, এইটো মানে এনেকুৱা কথা, ইউটিউব চেনেলটো যদি মোৰ বন্ধ হৈও যায় কিবা কাৰণত, কিবা এটা প্ৰব্লেম হয়, এই দুটা বস্তু কিন্তু থাকি যাব বুঢ়াবলৈকে। তো বুঢ়া হ'লে মোৰ ল'ৰা ছোৱালী যদি হয়, সিহঁতৰ নাতিয়েক ককাক, নাতিয়েক চাতিয়াকো যদি হয়, ক'ব পাৰিব যে আইতেৰে ককেৰে আমেৰিকাৰ পৰা এই লৈ আহিছিল কিবা কিবি ইউটিউবত ভিডিঅ'ত বকি বকি, সেইটোৱে ভাল লাগে, সেইটোৱে ভাল লাগিব ন। এতিয়া জানিব বিচাৰিম, দুটা যিহেতু দুটা চেনেল আছে, জাষ্ট দুটা চবেই জানিব বিচাৰে যে ডিম্পু বৰুৱাৰ দুটা চেনেল আছে, ডিম্পুৱে বহুত টকা পায় ইউটিউবৰ পৰা, কথাটো কিমান দূৰ সত্য? এইটো একদম মিছা কথা, টকা বেছি নিদিয়ে ইউটিউবৰ পৰা, আৰু অসমততো একদম টকা কমকৈ দিয়ে। আপুনি যদি নেশ্যনেল লেভেলৰ চেনেল, ইণ্টাৰনেশ্যনেল লেভেলৰ চেনেল চাই, অলপমান টকা পায়, কিন্তু অসমত ইমান টকা নিদিয়ে। হ'লেও যদি এভাৰেজ ক'ব যাওঁ, এটা চেনেলৰ পৰা এভাৰেজ কেতিয়াবা আহিব পাৰে, নাহিব পাৰে, মানে মেক্সিমাম কৈছোঁ 10,000 টকা আহে এটা চেনেলৰ পৰা মান্থলি। তো মোৰ দুটা চেনেল আছে, আপোনালোকে ক'ব পাৰে যে 20,000 আশে পাশে, 20,000 ওপৰত নাযায়, কিন্তু 18,000, 17,000, 20,000 ইমানমান থাকে আৰু, ইমানমান আহে যদি কাম কৰি থাকোঁ। চ' এতিয়া বহুতৰে প্ৰশ্ন এইটোৱেই যে ইউটিউবৰ পৰা ডিম্পু বৰুৱাই ডি এছ এল আৰ লৈছে, সেইদিনাখনো এটা লৈছে, নিকনৰ লেপটপ লৈছে, বহুত কিবা কিবি লৈছে আৰু। নাই নাই, এইবিলাক মই ইউটিউবৰ টকাৰে লোৱা নাই, মোৰ কিবা কিবি আৰু বহুত কিবা কিবি আছে, যিহেতু মই টিচাৰে হয়, মই স্কুলতো কাম কৰোঁ। তো এইবিলাক ইউটিউবৰ টকা বুলি ক'লে ভুল নহ'ব, ইউটিউবৰো আছে অলপ বৰঙণি, কিন্তু সমস্ত ইউটিউবৰ টকাৰে যাব নোৱাৰি, এইবিলাক নোৱাৰি। চ' সেইটোৱে, চ' বহুতে মানে কথাটো ভুল ভাবি থাকে। এতিয়া জানিব বিচাৰিম, তোমাৰ আটাইতকৈ কাক বেছি ভাল লাগে? মোক নিজকে, নিজকে আটাইতকৈ বেছি ভাল লাগে সবচে। মোৰ মতে মই ফেভাৰিট, ভাল লাগে কিবা এটা, কিয় গম নাপাওঁ, ভাল লাগে মোক, তাৰপিছত বাকীবিলাক আহে। মা দেউতাটো আহে বাৰু পোনপ্ৰথমত, সেইটো বাৰু এটা বেলেগ বেলেগ লাইন, কিন্তু যদি ভাল লগা মানুহ বুলি কয়, এই নিজকে ভাল লাগে, কিবা এটা ভাল লাগে আৰু, কিয় নাজানো, সেইটো হয়, জানি ভাল লাগিল। আৰু ৰিচেণ্টলি কেইদিনমান আগত গুৱাহাটী গৈছিলা,
কিবা এপ এটা লঞ্চ কৰিছিল কি আছিল মানে এইটো এটা মিউজিক এচাম্বলি এপ আছিল যিটো এপত আপোনালোকে অসমীয়া গান বিচাৰি পাব এনে জেনেৰেল বহুত এপ আছে মিউজিক এপ যেনেকৈ গানা হ'ব পাৰে তাৰপিছত উইংক মিউজিক এপ হ'ব পাৰে জিঅ' মিউজিক এপ হ'ব পাৰে যিবিলাকত অসমীয়া গান ইমান নাথাকে ইউটিউবতো ইমান নাথাকে সেই এপটোত তেওঁলোকৰ মতে অলপমান এপটোত প্ৰব্লেম চলি আছে বৰ্তমান লাহে লাহে ঠিক হৈ যাব সেই এপটোত প্ৰতিটো অসমীয়া গান থাকিব তাৰ লগতে আপোনালোকে নিজে গান সৃষ্টি কৰি তাত আপলোড কৰিব পাৰিব আৰু সেই আপলোড কৰাৰ বিনিময়ত আপুনি পইচা পাব গুগলৰ যিটো এড চলিব সেই এডৰ কিছু পইচা তেওঁলোকে ৰাখিব কিছু পইচা আপোনাক দিব ইউটিউব চিষ্টেম অলপ হয় চ' জানি ভাল লাগিল বহু মই জানিব বিচাৰিছিলোঁ খুবেই চাইছিলোঁ ভিডিঅ'টো হ'লেও মানে তোমাৰ ওচৰৰ পৰা জানিব বিচাৰিলোঁ চ' এতিয়া জানিব বিচাৰিম তোমাৰ এনেকুৱা কি কাম আছে যাৰ কাৰণে তুমি বহুত কষ্ট কৰিব পাৰা এনেকুৱা কাম মানে কষ্ট মানে কি যিটো বস্তু মই ভাল পাওঁ সেইটো বস্তু তেতিয়া এটা বস্তু মই বুজাব পৰা নাই এটা খুব টান টেকনিকেল বস্তু এটা মই লৈছোঁ সেই বস্তুটো মই নিজকে ভাবিছোঁ বুজাব পাৰিম বুলি কিন্তু ভালদৰে প্ৰকাশ কৰিব পৰা নাই এই বস্তুটোৰ কাৰণে মই দিন ৰাতে লাগি থাকিব পাৰোঁ যে কেনেকৈ বুজোৱা যায় কেনেকৈ কি কৰা যায় এটা নতুন কিবা এটা মই কনচেপ্ট পাইছোঁ বিজনেছ কনচেপ্ট এটা মই ভাবিছোঁ যে এইটো চলিব কিন্তু তাৰ কাৰণে আপুনি ফেইল হৈ আছে এই ফেইলবিলাকক মানে সেই কৰি ফেইলবিলাকৰ লগত গৈ ভাল লাগে কাৰণ কেনেকৈ কেনেকৈ ৰাস্তা গ'লটো কেতিয়াও বদলাব নালাগে গ'ল সেইটোৱে বিজনেছ কৰিমেই ৰাস্তাবিলাক বেকা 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 কৈ থাকিম এইটোতে নোৱাৰিলে এইটো এই ৰাস্তাবিলাকত খোজকাঢ়ি ভাল লাগে খোজকাঢ়ি ষ্টেণ্ডাৰ্ড এনচাৰ দিছোঁ অলপমান নাকি জানি খুব বেছি ভাল লাগিল এতিয়া দে লাইফ লাইন ৰাউণ্ডৰ শেষৰ প্ৰশ্ন এইটো এতিয়া মৃত্যুৰ আগত কি কিবা কৰি যাব বিচাৰা নেকি ধৰা এনেকুৱা এটা বস্তু যাক মনত ৰাখে চবে মৃত্যুৰ আগত সেইটো সেই সেনেকৈ আৰু কি সেইটোৱে ক'ব নোৱাৰি কিন্তু মৃত্যুৰ আগত অলপমান ৱৰ্ল্ড টুৰ কৰিব ইচ্ছা আছে কাৰণ অলপমান ইউৰোপৰ এখন হ'লেও দেশ চাব ইচ্ছা আছে মই ভ্ৰমণ কৰি খুবেই ভাল পাওঁ সৰুৰ পৰা তো ইউৰোপ ছুইজাৰলেণ্ড হওক ফ্ৰান্স হওক এই লেণ্ডবিলাক যি আছে এই লেণ্ড এখনত যাব খুব লোভ আছে আয়াৰলেণ্ড হওক আইচলেণ্ড হওক গ্ৰীণলেণ্ড হওক তাৰপিছত নৰৱে ছুইজাৰলেণ্ড এইবিলাক লেণ্ড যি আছে এই লেণ্ড এখনত যদি যাব পাৰোঁ ভাল লাগিব যাই ভাল লাগিব চ' সেইটো জানি খুব বেছি ভাল লাগিল অসমবাসীলৈ মই মৰম যাচিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হ'লো অসমীয়া আমি চাওঁ জয় আই অসম হেৰে